বিয়া ৰিক্সটো মই লৈ লৈছোঁ, মানে মই বিয়া পাতিম, তই বাদ দে, তই বাদ দে, মোকচোন তই বাদ দে, তই বাদ দে বুলি কৈছোঁ, তই বাদ দে, মই শুনিছ নাই, সঁচা ক, তই কি মোক একেবাৰে ফকটীয়া লওঁ বুলি ভাবি আছ? गुड मॉर्निंग, तो आप लोगों को भी तो पम चैनल में स्वागत है। और आज का वीडियो उल्लू के किस्म का होने वाला है, और आज का वीडियो लास्ट तक देखते रहिए, आप लोगों को जरूर मजा आने वाला है। तो चलिए शुरू करते हैं आज का वीडियो, बाबा, सो लेट्स गो। हेलो, हाँ रोहिला, और सुनिस ना, फसा को तो की मुके के फुकटिया ला बोली भाबी आस्ते लेकि हां मय की पापा लोग की ब्याह कथा पाटी बोले बोली जाम इटा दा एकदम पिता दि लोगो डायरेक्ट डायरेक्ट कथा पाटीम आरो पिता दि लोगो डायरेक्ट ब्याह कथा फाइनल कोइ दे तो साय राख इटा गोयसु सोली बिलाके की मुकी हिजा बोली होइसन कि हां सोली बिलाके डायरेक्ट जाम इटा जाम डायरेक्ट पापा लोगो डायरेक्ट कथा पाटीम आ बुढा छाम तु अब त त त त त त त कथा न कबे त मन मन था তই মোৰ ওচৰতে কাইলৈ আহিবি নে নাহ মোলৈ সেইটো কওঁ ফাইনেল কওঁ আৰু এতিয়া যাম মই এতিয়া মই পাপাৰ লগত ডাইৰেক্ট ফিক্স ফিক্স কথা পাতিম তই আহিবি নে নাহ সেইটো কওঁ সেইটো লাগে মোক তই আহিবি নে নাহ ফিক্স কওঁ কি কৈছ তই নাহ সি মোক কি বাপেৰে মোক মোক খেদিব তই এনেকুৱা কথা নক'বি তই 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 মুঠতে মই এতিয়া গৈ পিতাজীৰ লগত কথা পাতিছোঁ পাপাৰ লগত এতিয়া যাম ডাইৰেক্ট ডাইৰেক্ট কথা পাতি কি বুলি ভাবিবি হা कैसे बताऊं हमारा दीदी को काम कैसे बताऊं रे बाबा तो समझ में नहीं आ रहा है आइडिया सो लेट्स गो निकल के मेकअप के लिए केक में उठा मैं उठी गई की कॉल जल्दी जल्दी नको क्या ये सांखन के पास बहुत डांग डांग लगे लगे की तो सांखन डांग हो सांखन डांग हो ना मैं मेन पॉइंट पे अटन लगे মেইন পইণ্টটো সেইটো সেইটো যদি কাইলৈ মিস্ত্ৰী এটা মাতি দিম চাৰখন কাটি কৰি হ'ব কৰি দিম হ'ব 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 আৰু আজিকালি এতিয়া মোৰ যে ৰাতি যে টোপনি নহয় আছে টোপনি এতিয়া কি কওঁ বাৰু মোৰ টোপনি নহয় আছে আৰু টোপনি নহয় ৰাতি ৰাতি টোপনি নহয় আছে ন ভাত কেইটামান বা অকণমান হাঁহকৈ খাই দিলোঁ ভাত কেইটামান খাই পেলাই টোপনি টেবলেট এটা খাই দিলোঁ আৰামছে টোপনি যাব আৰামছে টোপনি যাব এইটো টেনশ্যনেই ক'ব নালাগে একদম টেনশ্যন ক'ব নালাগে মানে বিয়া পাতিম বিয়া পাতিম বিয়া পাতিম মই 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 বিয়া পাতিম বিয়া ফিক্স কি কৈছ তই তই বিয়া পাতিবি তই বিয়া পাতিবি হা আবে মায়ে মই কেইবছৰ গ'ল তোক হা মই এতিয়ালৈকে বিয়া পতা নাই মই তোৰ মানুহ হা তোৰ বৰ ভুল লৈ তেতিয়া তাতে তাত মোলে চাব নেকি মোলে মোলে ছোৱালীজনী হা মোলে লৈছা বাদ দে মই মই বিয়া পাতিম মই মই তাকে লৈছা মই বিয়া পাতিম তই টেনশ্যন নকৰিবি তই টেনশ্যন নকৰিবি মই বিয়া পাতিবি ন বিয়া পাতিবি ন তই তাতকে বাপেৰক আগত তই এজনী ছোৱালী চাই দে চাই তই বাপেৰক এজনী ছোৱালী চাই দে মানে মই প্ৰথম বিয়া পাতি ল'ম তাৰপিছত তই পাতিম তোৰ বয়স হ'ল তোৰ 16 বছৰ হৈছে তই এনেকৈ ক'লে কেনেকৈ হ'ব প্ৰথমতে মই বিয়া পাতি লওঁ তাৰপিছত তই বিয়া পাতিবি তই টেনশ্যন নকৰিবি তোৰ মায়ে মই ভৰ্তি হৈ গ'ল মই বিয়া পাতিম মই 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 বিয়া পাতিম মই কৈছোঁ তই বাদ দে বিয়া কথা তই মোৰ বিয়া কথা নাখামান তই এইবিলাক কথা বাদ দে বিয়া ৰিক্সটো মই লৈ লৈছোঁ মানে মই বিয়া পাতিম তই বাদ দে তই বাদ দে মোকচোন তই বাদ দে তই বাদ দে বুলি কৈছোঁ তই বাদ দে যদি আজি ভিডিঅ'টো যদি অকণমান হ'লেও যদি যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব আৰু প্লিজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আকৌ লগ পাই আছোঁ অন্য এটা ভিডিঅ'টো আজিলৈ বাই বাই আজিলৈ বাই বাই